ফুটে মুগে অলপ তিয়াই থৈছিলোঁ। এয়া হালধি অকণমান দিওঁ, কেঁচাকৈ দি দিওঁ। আদাও অকণমান দিলোঁ, নহৰু এফুটমান দিলোঁ, পৰ বনাই দিওঁ মিক্সিত মাৰি। মিক্সিটোতে অকণমান মাৰি দিওঁ। সেয়া বটা হৈ গ'ল, এতিয়া ভাজি দিম। তেল দিলোঁ, এতিয়া ভাজি দিম। অকণমান কমাই দিম, বৰ ভাজি হ'লেই নমাই দিলোঁ। এয়া ৰহৰ দাইল বনালোঁ, এয়া বৰ ভাজি, এয়া পিঁয়াজ ভাজি, এয়া দিনৰে আছিলে চব্জি, এতিয়া খাই দিম আৰু গৰম কৰি ভাত। ঠাণ্ডাৰ দিন যেতিয়া পিঁয়াজ ভাজি খাই মজা লাগে, অলপ তেল বেছিকৈ দি ভাজি খাবচোন আপোনালোকেও।